पल पल में युग युग में हर क्षण में राम हर तन में हर मन में आरो काइलोय हे बाहेन क्षण इते मध्ये लखनौत उपस्थित होसे आरएसएस प्रधान मोहन भागवत राम मंदिरर प्राण प्रतिष्ठा अनुष्ठानत अंश ग्रहणर बारे लखनौत उपस्थित होसे मोहन भागवत लखनौत उपस्थित होसे अभिनेता रजनीकांत होसे उपस्थित कंगना रनावत প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত তেওঁলোকে অংশগ্ৰহণ কৰিব ইজনৰ পাছত কিজনকৈ ইতিমধ্যে চেলিব্ৰিটিজসকল তালৈ আহিছে খেলুৱৈসকল আহি আছে এনেকৈ এতিয়া আৰ এছ এছ প্ৰধান মোহন ভাগৱত তেওঁ আহি উপস্থিত হৈছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে লক্ষ্ণৌত তেখেত আহি উপস্থিত হৈছে আৰু উপস্থিত হৈছে দাক্ষিণাত্যৰ জনপ্ৰিয় অভিনেতা ৰজনীকান্ত মাজত মাত্ৰ কেইটামান মুহূৰ্ত কাইলৈ হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ মুকলি দিনত অভিজিত মুহূৰ্তত অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ আৰু এই দৃশ্য আপোনাক অযোধ্যাৰ পৰা আমি দেখুৱাই গৈছোঁ আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা সেই দৃশ্য অযোধ্যাৰ পৰা নিউজ এইটিনৰ বিগ কাভাৰেজ অযোধ্যাৰ পৰা আমাৰ সাংবাদিক গীতাশ্ৰী তালুকদাৰ লাইভ এণ্ড এক্সক্লুচিভ আপোনাক দেখুৱাই গৈছোঁ ৰাম মন্দিৰ মুকলিৰ প্ৰাক্ষণত উৎসৱমুখৰ হৈ পৰিছে সমগ্ৰ দেশ সৌদিশে কেৱল কুঞ্জৰিত হৈছে জয় শ্ৰীৰাম ধৰি উথপ থপ ৰামনগৰী এই অযোধ্যালৈ এতিয়া সোঁত বৈছে ভিন্ন প্ৰান্তৰ ভক্ত প্ৰাণ ৰাইজৰ তিনিটাকৈ আপোনাক ভিজুৱেলছ দেখুৱাইছোঁ ভিতৰ ভাগৰ এই দৃশ্য সুন্দৰকৈ সজাই তোলা হৈছে যে কল্পনা কল্পনা লাগিছিল সেয়া এতিয়া দৃঢ়ক হৈছে 550 বছৰীয়া অপেক্ষাৰ অন্ত পৰিছে ৰাম স্থায়ীভাৱে দেশলৈ আহিছে সকলোৱে জনাওক ৰাম জ্যোতি আহ্বান জনাইছে প্ৰধানমন্ত্ৰীয়ে কিছু সময়ৰ আগত মুখ্যমন্ত্ৰীয়েও জনালে আহ্বান মানি চলক তিনিটা এছঅপিৰ নীতি সেইকেইটা মানি অসমতো আপুনি কাইলৈ জয় শ্ৰীৰাম ধ্বনিৰে সাক্ষী হওক ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই মুহূৰ্তত আমি আমাৰ সতীৰ্থ সাংবাদিক গীতাশ্ৰীৰ ওচৰলৈ যাব বিচাৰিছোঁ গীতাশ্ৰী অযোধ্যাৰ পৰা আমাক পৰিৱেশ দেখুৱাই আছে প্ৰতিটো মুহূৰ্তত অযোধ্যাৰ পৰা এই মুহূৰ্তৰ পৰিৱেশ আমি গীতাশ্ৰীৰ পৰা চাম গীতাশ্ৰীৰ ওচৰলৈ আহিছোঁ গীতাশ্ৰী আপোনাৰ ওচৰলৈ আহিছোঁ হয় এই মুহূৰ্তত যিহেতু অযোধ্যাত উপস্থিত আছোঁ আৰু অযোধ্যাত আমাৰ যিহেতু বিশেষ এই 22 তাৰিখৰ অনুষ্ঠানটিৰ বাবে প্ৰত্যেক ঠাইৰে যিসকল ধৰ্মগুৰু যিসকল ধৰ্মীয় অনুষ্ঠানৰ মুৰব্বী তেওঁলোকক আমন্ত্ৰণ জনোৱা হৈছে আমাৰ অসমৰ সত্ৰাধিকাৰ সমাজো ইয়াত আহি উপস্থিত হৈছেহি কেইবাগৰাকীও সত্ৰাধিকাৰ ইয়াত আহি উপস্থিত হৈছেহি আমি ইয়াত আমাৰ সৈতে আছে উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ লগতে আমাৰ সৈতে লখিমপুৰ চেঁচা সত্ৰ শিয়ালমৰাৰ অৰুণ গোস্বামী সত্ৰাধিকাৰ অৰুণ গোস্বামী ডাঙৰীয়া আমাৰ সৈতে আছে লগতে গোপাল গোস্বামী তেখেত কমলাবাৰী গৃহস্থ সত্ৰৰ সত্ৰাধিকাৰ তেখেত আছে উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ আমাৰ সৈতে আছে আমি তেওঁলোকৰ পৰা অকণমান আমি এই যে ৰামায়ণী সাহিত্যৰ কথাখিনি আৰু আমাৰ শংকৰদেৱৰ সৃষ্টি ইয়াৰ অকণমান যদি ব্যাখ্যা আপুনি আগবঢ়াই দিয়ে যিহেতু আপুনি সেই সেই দিশটোৰে ধৰক আমি অসমৰ সৈতে আমি এটা সম্পৰ্ক কৰিবলৈ পাৰোঁ আৰু আপুনিও ইয়াত উপস্থিত হৈছেহি এই ধৰণৰ মহাপৰ্ব এটাৰ মাজত আচলতে আজি ৰাম জন্মভূমিৰ যিটো প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী আছে তাত আমি উপস্থিত হ'বলৈ পাই আমি নিজে সুখ পাই আচলতে অসম আৰু অসমৰ লগত ৰামৰ যিটো নিবিড় সম্পৰ্ক বুলি মই ক'ব বিচাৰোঁ কাৰণ আমাৰ আমি যিহেতু শংকৰ গুৰুজন মাধৱ গুৰুজনৰ এক মানে আদৰ্শৰে আগবঢ়া এখন সত্ৰ সত্ৰাধিকাৰ বা আমাৰ সত্ৰসমূহ তেনে শংকৰ মাধৱ গুৰুকেইজনৰ আৰু গুৰুসকলে মাধৱ কণ্ডলীৰ তাৰো আগত যদি আমি চাওঁ মাধৱ কণ্ডলীৰ গুৰুজন তেৰায়ো যে ৰামায়ণ অনুদিত কৰি থৈ গৈছে মূল ৰামায়ণৰ যি বাল্মীকি ৰামায়ণৰ পৰা আঞ্চলিক ভাষাত অনুদিত কৰা প্ৰায় তৃতীয় স্থানতে আছে গতিকে মই ভাবোঁ ইয়ে এই ৰামায়ণিক সাহিত্যৰ লগত এটা বিশেষ ভূমিকা আছে আৰু য'ত শংকৰ গুৰুজনেও শেষত নৰনাৰায়ণ ৰজাৰ মানে আগ্ৰহত বা কোচ ৰজাৰ অনুৰোধত তেখেতে ৰাম বিজয়ৰ দৰে এখন পূৰ্ণাংগ নাটক যিহেতু আমি 6খন নাটকৰ ভিতৰত ৰাম বিজয় নাটকখন এক পূৰ্ণাংগ বুলি ক'ব এটা কওঁ গতিকে সেই ৰামায়ণৰ এই কাৰ্য যি অনুষ্ঠান গতিকে সেই অনুষ্ঠানটোৰ লগত আমাৰ এক নিবিড় সম্পৰ্ক আছে ৰাম আৰু আমাৰ যিহেতু আমাৰ ৰামৰ লগত এই কাৰ্যসূচী আমাৰ অসমৰ আৰু বিশেষকৈ জাতি জনগোষ্ঠীখিনিৰ মাজতো আমাৰ আজি কাৰ্বি ৰামায়ণ আছে বড়ো সমাজতো বিশ্বাস আছে বা আমাৰ কাৰ্বি সমাজৰ মাজতো এই ৰামক লৈ এক বিশ্বাস আছে আৰু গুৰুজনেও ৰামায়ণৰ ৰামক লৈ এক যিহেতু বৰগীতৰো এটা ৰচিত এই যিটো নিবিড় সম্পৰ্ক আছে সেই উদ্দেশ্যে আমি আচলতে ৰামৰ প্ৰাণ প্ৰতিষ্ঠা পুনৰ পৰে মই ভাবোঁ আজি গুৰু ৰাম তেখেতৰ আজি যি পৰিৱেশ ইয়াত সৃষ্টি হৈছে সেইটো ইয়াতে পুনৰ আকৌ ৰামৰ জন্ম হৈছে বা ৰাম ৰাজ্যলৈ যেতিয়া ঘূৰি আহিছিল বনৰ পৰা দেৱালীৰ যিটো ব্যৱস্থা হৈছিল মই ভাবোঁ আমাৰ অসমতো 22 তাৰিখে তেনে এক পৰিৱেশৰ সৃষ্টি হওক
কারণ রাম আর অসমের এক নিবিড় সম্পর্ক আছে সত্যানুষ্ঠান সময়ের আর বিশেষ জাতি জনগোষ্ঠী সময়ে আজি আপনি যদি চায় উত্তর পূর্বাঞ্চল আমার সকল জাতি জনগোষ্ঠী আধ্যাত্মিক গুরু সকল ইয়াদ আজি উপস্থিত আছে আমি সত্তাধিকার সকল আছো একেলগে আছো প্রায় এশর সরাসরি আমি আধ্যাত্মিক গুরু সকল ইয়াদ একেলগে একেলগে বাহরত আছো গতি ইয়াক আমার পূর্ণতা বিশেষ মানে ভাবো শঙ্কর মাধব গুরুকিজনাই যে আদর্শর কথা বিচারিছিল মানে ভাবি রাম জন্মভূমির সি এক নতুন রূপত রূপান্তর হয়েছে বলে মানে ভাবি নিশ্চয় আপনি থাকুক আমি আমারও আপনার সঙ্গে কিছু কথা পাতি আপনার সহিতেও পাতি ইয়াত আমার সহিতে বৃন্দাবনের মহামন্ডলেশ্বর কৃষ্ণানন্দজি মহারাজ আমার সহিতে আছে আপসে থোড়া সা জাননা চাহেঙ্গে হম মাজুলি কা বাত কর রহে থে মাঝুলি কে বারে হম লোক বাত কর রহে থে ইয়া ফির আসাম কে ছাত্র সমাজ কে বারে হম লোক বাত যা কৃষ্ণ ভক্তি সে আপ মথুরা সে হ্যাঁ और आज यहाँ पावन पर्व पर हम हैं जब 22 जनवरी को प्राण प्रतिष्ठा होने जाना है यहाँ कल तो आपके द्वारा कुछ जानना चाहेंगे कैसा है क्या है जी पहले तो मैं आपके न्यूज 18 गुवाहाटी चैनल को बहुत बहुत धन्यवाद साधुवाद देता हूँ कि जो इसका कवरेज कर रहे हैं ये बड़ा दिव्य अवसर है इस समय कलयुग में त्रेता युग का आगमन हो गया है प्रभु श्री राम कल 22 जनवरी को अपने सिंहासन पर प्रतिष्ठित हो जाएंगे और ये प्राण प्रतिष्ठित नहीं हम तो कह रहे हैं जैसे प्रभु श्री राम का राज्याभिषेक होने जा रहा है और जितना हर्षोल्लास 14 वर्ष के वनवास से आने के बाद नहीं था शायद उससे कहीं ज्यादा इस कलयुग में त्रेतायुग के आगमन में जितना हर्षोल्लास पूरे भारतवर्ष में जितने भी सनातनी हिंदू हैं और पूरे विश्व में जहां भी सनातनी हिंदू हैं सबके अंदर बहुत ही हर्षोल्लास है संत समाज अत्यंत प्रसन्न है क्योंकि संतों के जन जन के आराध्य हैं प्रभु श्री राम लेकिन संतों के तो हृदय ही होते हैं श्रीमद् भागवत में कहा भी है भगवान श्री कृष्ण ने कि साधवो हृदयम मह्यम साधु नाम हृदयम तो हम साधु तो मेरे हृदय होते हैं तो भगवान श्री राम के हृदय संत हैं और संत के हृदय कौन है प्रभु श्री राम है तो सभी संतों के अंदर बड़ा हर्षोल्लास की लहर है उमंग की लहर है মথুরার কথা তেখেতে বৃন্দাবনের কথা মথুরার কথা তেওঁলোকে হয়তো এই ধরনের আগবাব বা কব আমি আপনারপরা আর অকমান জানিব আমি চেষ্টা করিম যে আজির তারিখত আমি মাজুলিক যে ধরনের একটা আমি আজি আজ অযোধ্যার যে ধরনের একটা পরিবেশ আমি নিশ্চয়ক মাজুলিক লো বরদোয়াক লো বা আমি বরপেটার সত্রর কথাই যদি কো আমি সেই ধরনের চিন্তা চর্চাটা করব পারো যাতে আমি কেন্দ্রবিন্দু পরিচালিত পাবো আসলে আমি হেতু এটা মোর আমার ইচ্ছাও আছে যে আমি আজি বরদোয়াক যেদরে অল্প কিছু আরম্ভ হয়েছে আজি অযোধ্যা বা মথুরাক যেটা আমি সকলে একটা ভক্তির আধ্যাত্মিক সেন্টার রূপান্তর হয়েছে বা সেইটা ভাবো মাজুলিক হোক বরদোয়াক হোক বরপেটাক হোক বা বিভিন্ন জাতি জনগোষ্ঠী সমূহরও তেনেকুৱা অনুষ্ঠান যিটো মঠ মন্দিৰ সমূহ আছে সেইখিনিকো যাতে এটা নতুন ৰূপত ৰূপান্তৰ কৰি যাতে আমি ৰাইজৰ মাজলৈ লৈ যাব পাৰোঁ আজি মথুৰাৰ তেখেতসকল আহিছে কৃষ্ণ ভক্তিৰ মই ভাবোঁতো আমি মাজুলী আৰু মথুৰাৰ এক নিবিড় সম্পৰ্ক আছে গতিকে যিহেতু আমি কৃষ্ণ ভক্তিৰ কথা কওঁ গতিকে আজি আজি অযোধ্যাত যেনেকৈ উদ্ধাৰিত হৈছে মই ভাবোঁ মথুৰাও তেনেদৰে উদ্ধাৰ হওক যিটো অপিতে হেৰিসকলৰ মাজত যি আজিও বহুখিনি দখলত আছে গতিকে সেইখিনি যাতে মুক্ত হওক তাৰো আমি আশা কৰিম যাতে আমি মাজুলী মধু মানে যিটো মথুৰা এক নিবিড় সম্পৰ্ক যাতে আগবাঢ়িব পাৰোঁ যে ৰাম কৃষ্ণৰ এক নিবিড় আধ্যাত্মিক চিন্তা যাতে আমি সকলোলৈ লৈ যাব পাৰোঁ তাৰেই আশা কৰিছোঁ আৰু বিশেষকৈ মই ভাবোঁ এই যে আধ্যাত্মিক টুৰিজিম মানে পৰ্যটন ক্ষেত্ৰৰূপে ৰূপান্তৰ কৰা এক ফল আছে তাক যাতে আমাৰ অসমৰ অৰ্থনৈতিকভাৱেও যথেষ্ট এইটো এটা আজি এটা অৰ্থনৈতিকভাৱে কাৰণ আজি যদি ভাৰতবৰ্ষৰ বা বিশ্বৰ আধ্যাত্মিক টুৰিষ্ট মানে পৰ্যটকসকল বা অসমলৈ মানে আহিব পাৰে তে মই ভাবিছোঁ অৰ্থনৈতিকভাৱেও আগবাঢ়িব আজি আপুনি হয়তো লক্ষ্য কৰিছে অযোধ্যাৰ মন্দিৰৰ লগত এই কাষৰীয়া যিখিনি অঞ্চল আছে গাঁও মানে যিয়াত যি নগৰ আছে তাতে অৰ্থনৈতিকভাৱেও আগবাঢ়ি যোৱাৰ এটা প্ৰয়াস হৈছে মই ভাবোঁ আজি মাজুলী হওক বৰদোৱা হওক কামাখ্যা যিহেতু আমাৰ সকলোৰে এই যথেষ্টখিনি কামাখ্যা মন্দিৰৰ বা এইখিনি এটা টুৰিষ্টৰ এটা হেৰি আছে মানে মই ভাবোঁ সকলোৱে কোনে উপাসনা কেনেধৰণে কৰিছে মই সেইটো ক'বলৈ নাযাওঁ সনাতন পৰম্পৰাৰ সকলো অনুষ্ঠানকে যদি এক জাগৃত ৰূপত যদি আমি উপস্থাপন কৰোঁ অৰ্থনৈতিকভাৱে ভাৰত অসমৰ বহু যুৱক যুৱতী অৰ্থনৈতিকভাৱেও আগবঢ়াৰ সক্ষম হ'ব আৰু সনাতন সভ্যতা জাগ্ৰত হোৱাৰ এইখিনি সময় বুলি তেখেতেও কৈছে আৰু সেই ধৰণে কথাখিনি বহুতেই কৈছে সেইখিনি মতামতে আগবঢ়াইছে যে জাগ্ৰত হোৱাৰ এইখিনি নিতান্ত এইটো সময়ৰ আহ্বান এতিয়া আমাৰ হিন্দু ধৰ্মৰ বৈচিত্ৰ বৈবিধ্য আছে সেইটো এটা নিশ্চিত কথা অসমতো আছে কিন্তু সময় আহ্বানটো এনেকুৱা হ'ল যে সকলো সনাতন
শাখা একত্র যদি নহয় লক্ষ্য এটা স্থির করে নলয় এই ধারার উপর প্রত্যাহ্বান আহিছে আর সেটা প্রবল হয়ে গিয়ে থাকবে তাক রোধ করবর বাবে আমার সমস্ত সন্ত গোট খায় এই তিন চারিদিন আলোচনা হয়েছে এনেকাই কথায় যে আমি সকল এক হয়ে থাকো এটা নির্দিষ্ট সময়লেকে আমি একই থাকি পো তারপরে আমার উপাসনা পদ্ধতিত খেলি মেলি তো আহে গতি সেই সময়লেকে আমি একেলগে থাকো যাতে আমি একা আমার সনাতনী আদর্শর উচ্চতম প্রমূল্যর ফালে গোটাই জাতিটো ভারতীয় একগোট হয়ে যাব ইয়াত অনুষ্ঠান যেহেতু আছে ২২ তারিখে অকনমান সেই বিষয়ে জানাব পারিব নেকি আয়োজন বা ইয়াত কেনেকুয়া কেনেকুয়া আসলে আমার ২২ তারিখে যেটো আহিছে গোটেই যিকোনো অতিথি আর বিশেষকৈ আপনাদের অনুভব করব নয় সন্ত সকলক যেনেদরে ব্যবস্থিত করে রাখা হয়েছে সুরক্ষিত ব্যবস্থা রাখা হয়েছে থকা মেলার পর আরম্ভ করে যথেষ্ট সুন্দর রূপত ব্যবস্থিত করেছে আর বিশেষকৈ মানে একটা সুন্দর পরিবেশ দিছে অযোধ্যার যেটো মোর আমিও তো ভাবো যে মাজুলীত আমি এনেদরে একটা অনুষ্ঠান করব মানে করার একটা প্রেরণা পাইছো মানে বিভিন্ন সময়ত কওঁ যে আমি হয়তো খুব কম দিনের ভিতর যদি সম্ভব হয় মাজুলীর বালিচরত এনে ধরনের একটা সকল আধ্যাত্মিক গুরুসকলক নিমন্ত্রণ করে করার ইচ্ছা আছে গতি মানে ভাবো এই একটা মোর আমার কারণে একটা প্রেরণা হব গতি মানে আজি আর ইমান সুন্দর ব্যবস্থা করেছে আর হয়তো প্রায় ১০,০০০ মানুষ থাকবে সন্তই প্রায় ৪,০০০-৪,৫,০০০ সন্ত আছে বা আধ্যাত্মিক গুরুসকল আছে বিভিন্ন জাতি ভারতবর্ষরে নয় বিশ্বর মানে সনাতন পরম্পরা থাকা বিশ্বর সকল গুরু ইয়াত আজি উপস্থিত হয়েছে কথা বিভিন্ন ধরনের আসলে ইয়াত আগবাইছে মানুষ বিভিন্ন ঠাইরপর আহিছে কিন্তু অসমৰ এই মাজুলী কি ধরনের বা বৰদোৱা কি ধরনের এই ইয়ারপর আর তখেতে উত্তর কমলাবাড়ী সত্র সত্রাধিকার শ্রী শ্রী জনার্দন দেবস্বামী ডাকরিয়া তখেতে কৈছে যে মাজুলীটো এনেকা কিবা এটা সকল ধর্মগুরুর একগোট হব পরাকৈ ইয়াত যেহেতু অযোধ্যা দেখা গৈছে তেনেকুৱা এটা আয়োজন তেনেকুৱা কিবা এটা কৰিব পাৰি নেকি চিন্তা চর্চা কৰিব পাৰি নেকি সেইখিনি কথা তেওঁ কৈছে আবি মথুরা মথুরা সে আপ আয়ে তো মথুরা কো ভি বহুত সুন্দর সে সাজায়া জাতা হে কৃষ্ণ কে হামারি হাম মাজুলী কে সত্তাধিকার হে তো উনহোনে বতায়া কি মাজুলী মে কেসা এক বাতাবরণ হোতা হে কৃষ্ণ ভক্তি কো লেকে দেখো মথুরা মে ইস সময় মথুরা মে ভি উৎসব হে वैसे तो मथुरा कृष्ण की नगरी है लेकिन आज कृष्ण की नगरी भी राममय हो गई है वहाँ जगह जगह पर राम जी के ही पोस्टर बैनर लगे हैं जय श्री राम की गूंज हो रही है बस मैं आपके न्यूज 18 गुवाहाटी के माध्यम से आपके चैनल के माध्यम से ये संदेश देना चाहता हूँ सुंदर परिवेश अपने गीतास्वे देखवाई आसे और अपना धन्यवाद ज्ञापन करूँ समय सन्तपूर्ण आटाखि शुनिल और सकुए सूखी एनेक जो असमत जाए तार कारण मन बांधि लिया देखा गल এই সকল সত্রাধিকারক পরবর্তী সময়তো আমি দর্শকক দেখাই যাম অযোধ্যার পরিবেশ শেহতিয়া আৰু এই মুহূৰ্তত আমি আপোনালোকক খবৰ আৰু পৰৱৰ্তী সময়তো দেখুৱাই যাম কেনেধৰণে অযোধ্যাত পৰিৱেশৰ সৃষ্টি হৈছে ইতিমধ্যে যিসকলক মতা হৈছিল ৫৪খন দেশৰ ১০০গৰাকী প্ৰতিনিধিক মতা হৈছিল যথেষ্ট চেলিব্ৰিটিক মতা হৈছে তাৰ ভিতৰতে খেলবৈ হওক বা বলিউডৰ অভিনেতা অভিনেত্ৰীসকলে হওক তেওঁলোক ইতিমধ্যে আহিছে আটাইখিনি দেখুৱাই যাম অযোধ্যাৰ পৰা আপোনালোকক লাইভ এই মুহূৰ্তত বিদায় লৈছোঁ মই নমস্কাৰ